আমাক এক লাখ শিক্ষিত ল'ৰা ছোৱালী লাগিব এইবাৰ আমি কি ঠিক কৰিছোঁ যে মেট্ৰিকত ল'ৰা ছোৱালী যোনে পাছ নকৰক কিয় বি বৰুৱাত এডমিশ্যন লওক কাৰ্যত এডমিশ্যন লওক কটনত এডমিশ্যন লওক এইবাৰ আমি এডমিশ্যন ফিজ বুলি এক টকাও নলওঁ আমি বিনা পইচাত সকলোকে এডমিশ্যন কৰি দিম তাৰ ওপৰত যিহেতু মই আপোনালোকক ক'লোঁ যে গৰ্ণমেণ্টে যোৱা কেইদিনমানত এক লাখ আমি চৰকাৰী চাকৰি দিলোঁ অহা এক বছৰত আমি আৰু পঞ্চাছ হাজাৰ চাকৰি দিম জাগিৰোডৰ দৰে যদি দুটা ভাল ইণ্ডাষ্ট্ৰী আহে আমাক এক লাখ শিক্ষিত ল'ৰা ছোৱালী লাগিব আমাৰ লগততো ইমান শিক্ষিত ল'ৰা ছোৱালী নাই সেইকাৰণে ছোৱালী আৰু ল'ৰাক কলেজত শিক্ষিত কৰা আমাৰ কাৰণে খুব প্ৰয়োজনীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ দেশ এতিয়া ৱৰ্ল্ডৰ ফিফ্থ ইকনমি পঞ্চম অৰ্থনীতি হ'ল আৰু বাই টু থাউজেণ্ড টুৱেণ্টি নাইন উইল বি দ্য থাৰ্ড লাৰ্জেষ্ট ইকনমি অৰ্থাৎ তৃতীয় ইকনমি আমি হ'ম চাইনা আৰু এমেৰিকাৰ পিছতে ভাৰতৰ নম্বৰ আহিব এতিয়া তাৰমানে দেশত কিমান শিক্ষিত যুৱক যুৱতীৰ প্ৰয়োজন হ'ব সেইকাৰণে এইবাৰ আমি এটা আঁচনি আনিছোঁ যিটো আঁচনিৰ অধীনত ছোৱালীবিলাকে কলেজত এডমিশ্যন ল'লে ছোৱালীবিলাকক পঢ়োৱাৰ দায়িত্বটো চৰকাৰে ল'ব তাৰমানে যদি হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন লয় ছোৱালীজনীৰ বেংক একাউণ্টত চৰকাৰে প্ৰতি বছৰে দহ হাজাৰ টকাকৈ দিব আৰু যদি ডিগ্ৰীত এডমিশ্যন লয় চাৰে বাৰ হাজাৰ চাৰে বাৰ হাজাৰ কৰি দিব আৰু ইউনিভাৰ্চিটিত পঢ়া ছোৱালীজনী বি এড পঢ়া ছোৱালীজনীৰ দিব অৰ্থাৎ মোৰ যিকেইটা হাতত টকা আছে মই সেইকেইটা ধুতি কম্বলত খৰচ কৰিব খোজা নাই মোৰ হাতত যিকেইটা টকা আছে মই এখন শিক্ষিত অসম তাতে আমি বিনিয়োগ কৰিব খুজিছো যাতে আমাৰ ল'ৰা ছোৱালী আৰ্থিক দুৰৱস্থাৰ কাৰণে নপঢ়াকৈ থকাৰ প্ৰয়োজন নহয় সকলোৱে যাতে পঢ়িব পাৰে আৰু অসমক যি মেন পাৱাৰ লাগিব সি যাতে কলিকতা ৱেষ্ট বেংগল বিহাৰৰ পৰা আমি উদ্যোগৰ কাৰণে আনিবলগীয়া নহয় আমাৰ ল'ৰা ছোৱালীয়ে যাতে অসমৰ চাহিদা পূৰণ কৰিব পাৰে